নির্লজ্জ, নিকৃষ্ট, অমানবীয় কাণ্ড। পিতৃৰ কামনাৰ বলি হল নিজ কন্যা। এই ঘৃণনীয় কাণ্ড সংঘটিত হৈছে লক্ষীমপুৰৰ হাৰমতীত। বেয়া কাম কৰা নাই ছাৰ, মই নাই, মই নকৰা নাই ছাৰ, মই লাঠি দি মাৰিছিলোঁ। মানৱ সমাজক লজ্জানত কৰা এক ঘটনা পুনৰ সংঘটিত হৈছে ৰাজ্যত। নিজ পিতৃৰ যৌন কামনাৰ বলি হল এগৰাকী কিশোৰী। লখিমপুৰ জিলাৰ হাৰমতী বাগানৰ বিজয় কৰ্মকাৰ নামৰ এজন পিতৃয়ে নিজৰ 17 বছৰীয়া কন্যাক ধৰ্ষণ কৰে। পৃথিৱীৰ শেষ নিকৃষ্ট কাণ্ডৰ ভিতৰত এইটোৱে হ'ল নিকৃষ্ট কাণ্ড। এনে কাণ্ড আমি কেতিয়াও সমৰ্থন নকৰোঁ। মানুহ যেনেকে ছোৱালীজনে ফচাই দিছে, মই কি কৰি দিম? পাষণ্ড পিতৃক বৰ্তমান লালুক থানাৰ আৰক্ষীয়ে কৰায়ত্ত কৰি জেইল হাজতলৈ প্ৰেৰণ কৰে। ৰাইজৰ দাবী, এনে নিকৃষ্ট কাণ্ড কৰা মানৱ ৰূপী দানৱক শাস্তি হিচাপে ফাঁচী প্ৰদান কৰিব লাগে। মই বেয়া কাম কৰা নাই ছাৰ, মই নাই, মই নকৰা নাই ছাৰ, মই লাঠি দি মাৰিছিলোঁ। মই মানে মানুহ যেনেকে ছোৱালীজনে ফচাই দিছে, মই কি কৰি দিম? মই কৰা নাই ছাৰ এনেকুৱা। মই বিজয় কৰ্মকাৰ বাগানত ছাৰ, মই লখিমপুৰৰ পৰা ইছৰাকুল ইছলামৰ প্ৰতিবেদন, খাটাং খবৰ।